নমস্কাৰ বন্ধুসকল আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল আজি ইংৰাজী দুহেজাৰ চৌবিছ চনৰ জানুৱাৰী মাহৰ বাইছ তাৰিখ আৰু অসমীয়া মাঘ মাহৰ সাত তাৰিখ আজি সোমবাৰ শুক্লপক্ষ দ্বাদশী তিথি আৰু মৃগশীৰা নক্ষত্ৰ আজি জন্ম হ'লে জাতক জাতিকাৰ বৃষৰেখি ক্ষুদ্ৰবৰ্ণ আৰু দেৱগণ হ'ব আৰু যদি আজি আধ্যায়িত হয় তেতিয়া প্ৰতিহিতা যোগ হ'ব আজি পূব দিশৰ বাহিৰে আন দিশলৈ কৰা যাত্ৰাত সফলতা পাব বিভিন্ন শুভকৰ্মৰ বাবেও আজিৰ দিনটো অতি উন্নত খাদ্যত আজি পুৰৈশাক আৰু ৰাতিলৈ বেঙেনা নিষিদ্ধ আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেখ ৰাখি অপ্ৰত্যাশিতভাৱে পোৱা কোনো শুভ সংবাদে আপোনাৰ পুৰণা আশা পূৰণ কৰিব উচ্চ স্থান আৰু ক্ষমতা বৃদ্ধিত আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব কৰ্মৰ সকলো দিশতে আপোনাৰ বিজয়ো অব্যাহত থাকিব শিক্ষাৰ্থীয়ে আশা কৰা সংযোগত আজি সফলতা পাব আপোনাৰ উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণ হ'ব আপোনাৰ নিৰ্ণয়ত ঘনিষ্ঠ বন্ধুৰ সহযোগিতাইও আজি আপোনাক উৎসাহিত কৰিব দিনটো উদ্বিগ্নতাৰে অতিক্ৰম হলেও শেষলৈ প্ৰিয় ব্যক্তিৰ সংগত কিছু শ্ৰেষ্ঠতম সময় আপুনি অতিবাহিত কৰিব পাৰিব আন কোনোবাই বিবাহৰ সংযোগত আজি অগ্ৰগতি লাভ কৰিব গৃহত অপ্ৰত্যাশিত উৎসৰ পৰা অৰ্থাকমত আপোনাৰ অৰ্থ সমস্যা আঁতৰিব পুত্ৰ কন্যাৰ সৌভাগ্যই গৃহসুখ বঢ়াব আপোনাৰ আজি বগা ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু কলা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি বিভিন্ন প্ৰকাৰ ব্যক্তিগত সমস্যাই আপোনাৰ প্ৰচেষ্টাত সামান্য বাধা দিলেও আপোনাৰ আত্মবিশ্বাস আৰু মনোবল অক্ষত থাকিব আৰু সেইদৰে বিজয় অৰ্জনত আপোনাৰ সন্তুষ্টিও থাকিব শিক্ষাৰ্থীয়ে আগতে বেয়া পোৱা কোনো সহপাঠীৰ লগত আজি সু সম্পৰ্ক পুনৰ স্থাপন কৰিব পাৰিব আপুনি লাভ কৰা সৌভাগ্যৰ বাবে বিভিন্নজনৰ পৰা আপুনি আজি প্ৰশংসিত হব প্ৰেমৰ দিশত নতুন সংযোগ ৰোমাঞ্চকৰ হব দিনটো আপোনাৰ পক্ষত থকাৰ পাছতো আজি অৰ্থ কষ্ট আপোনাৰ মন কষ্টৰ কাৰণ হব কোনো সম্পদ ক্ৰয় কৰি আশা পূৰণ কৰাৰ লগতে পাৰিবাৰিক সুখো আজি বাঢ়িব চমু পাৰিবাৰিক ভ্ৰমণ ব্যয়বহুল হলেও আনন্দেৰে ভৰা হব আপোনাৰ আজি গোলপীয়া ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ মিথুন ৰাখিলৈ সামাজিক কৰ্মত অংশগ্ৰহণৰ বাবে আজি কৰ্মৰ পৰা আপুনি আঁতৰি থাকিব লাগিব অৱশ্যে উৎসাহেৰে দিনটো আপুনি আৰম্ভ কৰিব পাৰিব আৰু সেইদৰেই দিনটো অতিক্ৰমো হ'ব শিক্ষাৰ্থীয়ে গ্ৰহণ কৰা যিকোনো প্ৰকাৰৰ নিৰ্ণয় আজি শুদ্ধ প্ৰমাণ কৰিব পাৰিব য'ত জ্যেষ্ঠজনৰ আৰু ঘনিষ্ঠ বন্ধুৰ সহযোগো থাকিব আজি আপোনাৰ দৈহিক পৰিশ্ৰমো বাঢ়িব প্ৰিয় ব্যক্তিৰ সহযোগত কোনো গুৰুত্বপূৰ্ণ দিশত আপুনি উপকৃত হ'ব আজি পুৰণা অৱহেলিত সমস্যা সমাধানৰ বাবেও আপুনি এটা সুন্দৰ দিন হাতত লাভ কৰিব গৃহত কোনো মাংগলিক কৰ্ম আয়োজনত আপোনাৰ ব্যস্ততা থাকিব দূৰৰ আগ আত্মীয়ৰ আগমনত গৃহসুখ বাঢ়িব আজি ভোগবিলাক বিনোদনত আপোনাৰ ব্যয় বাঢ়িব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু কলা ৰং আৰু সাত সংখ্যা অধিক অশুভ হব এবাৰ আমি আহো ৰাখিলৈ স্বাস্থ্য সামান্য দুৰ্বল হলেও কৰ্মক্ষেত্ৰত আপোনাৰ মনোবল অটুট থাকিব আৰু সফলতাত সেইদৰে সন্তুষ্টিও থাকিব কিন্তু আপোনাৰ কোনো সিদ্ধান্তত ঘনিষ্ঠজনৰ বিৰোধিতাৰ সন্মুখীন নহবলৈ আপুনি লক্ষ্যও ৰাখিব লাগিব শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত সামাজিক উন্নয়নমূলক কৰ্মত অংশগ্ৰহণ কৰি নতুন অভিজ্ঞতাৰে নিজকে সমৃদ্ধ কৰিব পাৰিব আপোনাৰ কোনো কৰ্মৰ বাবে জ্যেষ্ঠজনৰ পৰাও আজি আপুনি প্ৰশংসিত হ'ব আত্মীয়ৰ চাপ সামান্য সহ্য কৰিব লগা হলেও প্ৰিয়জনৰ সংগত আনন্দেৰে ভৰপূৰ এটা শ্ৰেষ্ঠতম দিন আজি আপোনাৰ অতিবাহিত হ'ব আনহাতে কোনো অপ্ৰয়োজনীয় সামগ্ৰী ক্ৰয়ত ব্যয় নাবাঢ়িবলৈ আপোনাক যত্নৰো আৱশ্যক গৃহত কোনো অবাঞ্চিত ব্যক্তিৰ আচৰণে আপোনাক সংযম বঢ়াবলৈ প্ৰৰোচিত কৰিব আজি অপ্ৰয়োজনীয় কাৰণত ব্যয় বাঢ়িব যদিও গৃহসুখ আনন্দত আনন্দেৰে ভৰপূৰ হ'ব আপোনাৰ আজি বেঙুনীয়া ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ সিংহ ৰাখিলৈ কৰ্মক্ষেত্ৰত আজি আপোনাৰ দায়িত্ব বাঢ়িব সেইদৰে আপোনাৰ ক্ষমতাও বাঢ়িব যাৰ ফলত আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ প্ৰকৃত মৰ্যাদা লাভ হ'ব কৰ্মদক্ষতাৰ বাবে আপুনি জ্যেষ্ঠ বিষয়াৰ পৰা আজি প্ৰশংসিতও হ'ব শিক্ষাৰ্থীয়ে জ্যেষ্ঠজন অসন্তুষ্ট নহ'বলৈ নিজৰ আচৰণ আৰু মন্তব্য প্ৰকাশত সাৱধানতা লওক বন্ধুৰ লগত হোৱা বিতৰ্ক শুভাকাংক্ষী বন্ধু হ্ৰাসৰ কাৰণ নহ'বলৈও আপুনি আজি যত্ন লোৱা আৱশ্যক অধিক ব্যস্ততাৰ মাজতো প্ৰিয়জনৰ বাবে কিছু আজৰি সময় উলিওৱা অতি আৱশ্যক দিনটো উদ্বিগ্নতাৰে অতিক্ৰম হলেও শেষলৈ সংযোগত আপোনাৰ আশা পূৰণ হ'ব বৃহৎ বন্ধুৰ পৰামৰ্শত পুৰণা সমস্যা সমাধান কৰি আপুনি সুখী হ'ব যদিও ইয়াত আপোনাৰ ব্যয় বাঢ়িব মতৰ পাৰ্থক্যই পাৰিবাৰিক আনন্দ নকমাবলৈ লক্ষ্য ৰাখক আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুব থাকিব আৰু ক'লা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহো কন্যাৰাশিলৈ একাধিক কৰ্মৰ দায়িত্ব পালনত অধিক পৰিশ্ৰমেৰে দিনটো আপুনি অতিক্ৰম কৰিব লাগিব আপোনাৰ নিৰ্ণয়সমূহত সহকৰ্মী আৰু জ্যেষ্ঠজনৰ সমৰ্থনে আপোনাক উৎসাহটো ৰাখিব শিক্ষাৰ্থীয়ে আশা কৰা শুভ সংযোগ লাভ কৰিব ইয়াত আপোনাৰ উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণ হব আপুনি গ্ৰহণ কৰা যিকোনো প্ৰকাৰৰ সিদ্ধান্ত আজি আপুনি শুদ্ধ প্ৰমাণ কৰিব পাৰিব প্ৰিয়জনৰ আচৰণে আপোনাক দুঃচিন্তাগ্ৰস্ত কৰিলেও পৰিৱেশ আপোনাৰ পক্ষতে থাকিব আন কোনোবাই অৱহেলিত সমস্যা সমাধান কৰি সন্তুষ্টি লাভ কৰিব পাৰিব গৃহত অৰ্থ সমস্যা সমাধানৰ বাবে আপোনজনক আজি আপুনি প্ৰতিশ্ৰুতি দিব লগা হব অৱশ্যে আপুনি অৰ্থ চিন্তাৰ পৰাও মুক্ত হব ভুল বুজাবুজিয়ে পাৰিবাৰিক আনন্দ নকমাবলৈ লক্ষ্য ৰাখক আপোনাৰ আজি গোলপীয়া ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহো তোলা ৰাখিলৈ জ্যেষ্ঠজনৰ সিদ্ধান্তত অসন্তুষ্ট হলেও কৰ্মত ক্ৰমোন্নতি অব্যাহত থাকিব অৱশ্যে আজি আপোনাৰ অধিক শাৰীৰিক পৰিশ্ৰম হ'ব শিক্ষাৰ্থীৰ ভ্ৰমণ আনন্দদায়ক আৰু লাভদায়ক প্ৰমাণিত হ'ব কোনো শুভ সংবাদ লাভতো আজি আপোনাৰ পুৰণা আশা পূৰণ হ'ব প্ৰেমৰ দিশত প্ৰিয়জনৰ আচৰণ আপোনাৰ অসন্তোষৰ কাৰণ হলেও পৰিৱেশ আপোনাৰ পক্ষতে থাকিব আনহাতে নতুন ব্যক্তিৰ লগত হোৱা পৰিচয় ৰোমাঞ্চকৰ হ'ব গৃহত কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই চিন্তাত ৰখাৰ লগতে আপোনাৰ ব্যয়ো বঢ়াব আজি অপ্ৰয়োজনীয় ক্ষেত্ৰত ব্যয় নাবাঢ়িবলৈও আপুনি লক্ষ্য ৰখা আৱশ্যক আপোনাৰ আজি গোলপীয়া ৰং আৰু চাৰি সংখ্যা অধিক হ'ব থাকিব আৰু বগা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ বিশ্বিক ৰাখিলৈ আপোনাৰ অনুপস্থিতিটো কৰ্মৰ পৰিৱেশত আপোনাৰ নিয়ন্ত্ৰণ অক্ষত থাকিব আৰু সকলো দিশতে কমোন্নতিও অব্যাহত থাকিব শিক্ষাৰ্থীয়ে ঘনিষ্ঠ বন্ধুৰ সহানুভূতি আৰু উদাৰতাত উপকৃত হ'ব কিন্তু ভুল বুজাবুজিবশতঃ শুভাকাংক্ষী বন্ধু হ্ৰাস নাপাবলৈ আজি আপুনি লক্ষ্যও ৰখা আৱশ্যক মাংগলিক কৰ্মত প্ৰিয়জনৰ সংগত আনন্দিত হ'ব পাৰিব কিন্তু ইয়াৰ বাবে দিনটো আপোনাৰ উদ্বিগ্নতাৰে অতিক্ৰম হ'ব বৃহৎ পুণ্য কৰ্মত আপোনাৰ ব্যস্ততা বাঢ়িব অপ্ৰত্যাশিত উৎসৰ পৰা অৰ্থাগমত আপোনাৰ অৰ্থ সমস্যাও আঁতৰিব আজি ভোগবিলাক বিনোদনত আপোনাৰ ব্যয় বাঢ়িব আপোনাৰ আজি গোলপীয়া ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ ধনুৰাশিলৈ আপোনাৰ কৰ্মদক্ষতাৰ বাবে জ্যেষ্ঠ বিষয়াৰ পৰা প্ৰশংসিত হোৱাৰ লগতে শত্ৰুৰ পৰাও আপুনি সন্মানিত হ'ব আজি আপুনি আগতে বেয়া পোৱা কোনো ব্যক্তিৰ লগত পুনৰ সু সম্পৰ্ক স্থাপন কৰি সন্তুষ্টি লাভ কৰিব পাৰিব শিক্ষাৰ্থীয়ে প্ৰতিযোগিতা আদিত উচ্চ স্থান লাভ কৰি সুনাম অৰ্জন কৰিব উন্নয়নমূলক কৰ্মত অংশগ্ৰহণ কৰি আজি আপুনি সৎ বন্ধুৰ সংখ্যাও বঢ়াব পাৰিব প্ৰিয়জনৰ সংগত দিনটো আনন্দেৰে অতিবাহিত কৰিবলৈ আপোনাৰ কোনো অভ্যাস আজি আপুনি এৰিব লগা হ'ব আজি আপোনাৰ কোনো গুৰুত্বপূৰ্ণ কৰ্মও পিছলৈ থাকি যাব গৃহত আপোনজনৰ সহযোগত বিশেষ সমস্যা আপুনি আজি সমাধান কৰিব পাৰিব নতুন আৰ্থিক যোজনাত ধন বিনিয়োগ লাভজনক প্ৰমাণিত হ'ব দিনৰ শেষলৈ এটা উৎসাহজনক দিন আপোনাৰ আজি উপলব্ধি কৰিব পাৰিব আপোনাৰ আজি বগা ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ মকৰ ৰাশিলৈ বিভিন্ন ব্যক্তিগত সমস্যাই যাতে আপোনাৰ মনোবল নকমায় তাৰ বাবে আত্মবিশ্বাস বৃদ্ধি কৰক কৰ্মক্ষেত্ৰত কোনো ব্যক্তিৰ শ্ৰেষ্ঠতম দিশ আৱিষ্কাৰ কৰি আপুনি সুখী হ'ব পাৰিব শিক্ষাৰ্থীৰ দূৰ যাত্ৰা লাভজনক প্ৰমাণিত হ'ব কিন্তু ই ব্যয়বহুল আৰু কষ্টকৰো হ'ব আপোনাৰ মতামতসমূহত প্ৰিয়জনৰ সমৰ্থনে এটা উৎসাহজনক দিন আপোনাক আজি উপহাৰ দিব সন্মান আৰু উচ্চ স্থান লাভত আপোনাৰ সুখ থাকিব নতুন সংযোগতো আশা পূৰণ হ'ব গৃহত আপোনাৰ বাক্য প্ৰকাশ আৰু মতৰ পাৰ্থক্যই সুখ আনন্দ নকমাবলৈ লক্ষ্য ৰাখক যদিও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব আপোনাৰ আজি বগা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু তিনি সংখ্যা অধিক শুভ হ'ব এইবাৰ আমি আহোঁ কুম্ভৰাশিলৈ সফলতা আৰু কৰ্মোন্নতিসমূহে সন্তুষ্টি প্ৰদান কৰিব যদিও আপোনাৰ মানসিক পৰিশ্ৰম বাঢ়িব দিনটো অধিক ব্যস্ততাৰে অতিক্ৰম হ'ব শিক্ষাৰ্থীয়ে উন্নয়নমূলক কৰ্মত অংশগ্ৰহণ কৰি দক্ষতাৰ বাবে গুৰুজনৰ পৰা প্ৰশংসিত হ'ব ইয়াত আজি আপুনি আৰ্থিকভাৱেও লাভৱান হ'ব আজি আপোনাৰ সৎ বন্ধুৰ সংখ্যাও বাঢ়িব কিছুমান ব্যক্তিগত সমস্যাই প্ৰিয় ব্যক্তিক আজি ব্যস্ত ৰাখিব যাৰ বাবে দিনটো আপোনাৰ হতাশা হাতত লাগিব পাৰেজনক আজি আপোনাৰো প্ৰয়োজন হব আপোনজনৰ আচৰণ আপোনাৰ অসন্তোষৰ কাৰণ হলেও গৃহসুখ অক্ষত থাকিব কোনো নতুন যোজনাত ধন বিনিয়োগৰ সিদ্ধান্ত আজি বুদ্ধিমানৰ কাম নহব আপোনাৰ আজি গোলপীয়া ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব শেষত আহোঁ আমি মীনৰাশিলৈ কৰ্মক্ষেত্ৰত আপুনি লোৱা যিকোনো নতুন সিদ্ধান্ত সফল প্ৰমাণিত কৰিব পাৰিব ইয়াত জ্যেষ্ঠ বিষয়া আৰু সহকৰ্মী বন্ধুৰ সহযোগেও আপোনাৰ মনোবল বঢ়াব শিক্ষাৰ্থীয়ে সৎ বন্ধুৰ সংগত মূল্যৱান সময় নষ্ট কৰিও সুখী হ'ব প্ৰতিযোগিতা আদিত পোৱা সফলতাৰ বাবেও আপোনাৰ আজি সৎ বন্ধুৰ সংখ্যা বাঢ়িব মাংগলিক কৰ্মত প্ৰিয়জনৰ সংগত এটা শ্ৰেষ্ঠতম দিন আজি আপোনাৰ অতিবাহিত হব নতুন সংযোগত আশা পূৰণত আপুনি আনন্দিত হ'ব পাৰিব গৃহত অপ্ৰত্যাশিত উৎসৰ পৰা অৰ্থাগমত আপোনাৰ অৰ্থ সমস্যা আঁতৰিব কোনো নতুন যোজনাত ধন বিনিয়োগো আজি আপোনাৰ বাবে লাভজনক প্ৰমাণিত হব পুত্ৰ কন্যাৰ পৰাও গৃহসুখ বাঢ়িব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু কলা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনালোকক অনুৰোধ কৰোঁ যে এনেধৰণৰ ভিডিঅ'সমূহ সহজতে আৰু সৰ্বপ্ৰথমে পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বিলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তোলাত আমাক সহযোগ কৰক আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিলো ধন্যবাদ